দক্ষিণ শালমৰা বন্দীখানা এলেকাত আৰক্ষীৰ অভিযান, 10 বিঘা আফিং খেতি উচ্ছেদ। দক্ষিণ শালমৰা আৰক্ষী বিষয়া ফকীৰগঞ্জ থানা আৰক্ষী আৰু বন্দীখানা আৰক্ষীয়ে যৌথভাৱে অভিযান চলায় আৰু অভিযান চলাই আফিং খেতি উচ্ছেদ কৰি জ্বলাই দিয়া হয়। প্ৰায় 5 কোটি টকাৰ খেতি তহিলং কৰা হয়। আফিং খেতি কৰা গৰাকীৰ বিৰুদ্ধে আৰক্ষীয়ে নিজাববীয়াকৈ গোচৰ ৰুজু কৰিছে। খেতিগৰাকীৰ বিৰুদ্ধে আইনগত ব্যৱস্থা লোৱা হ'ব বুলি দক্ষিণ শালমৰা আৰক্ষী বিষয়া আবুল কালাম আজাদে জানিবলৈ দিয়ে। মানকাছাৰ পৰা মিজানুল ইছলামৰ ৰিপৰ্ট, অসম টুডে।